হয়, আমি প্ৰশিক্ষণ মানে আমি ইয়াতে ব্ৰাঞ্চ অফিচ খুলি আছোঁ, ইয়াতে এখন ব্ৰাঞ্চ অফিচ খুলিছে তিনিচুকীয়া। আমি জেড ব্লেক ডায়মণ্ড আগৰৱুড LLP মই MD হয়। আমি চাউথ এছিয়া একমাত্ৰ আমাৰে কোম্পানী ইনকুলেশ্যনৰ, আৰু ইণ্ডিয়াতে বৰ্তমানে কোনো নাই চাউথ এছিয়াতে। আমি বাংলাদেশ, নেপাল সব জেগাতে কৰি আছোঁ। যিটো আমি ঔষধৰ দ্বাৰা যিটো আগৰটো ধৰুৱাই আছোঁ, 6 মান্থৰ পৰা 6 মান্থৰ পিছতে কাটিব পাৰিব, এটা বজাৰ মূল্য পাব, ভালেখিনি মাল পাব, যিকোনো মানে টাইম লাইন নাই, যিকোনো যিমানখিনি হয় ইমানখিনি ৰাখিব পাৰিব, দামী মাল ওলাব। আমাৰ নৰ্থ ইষ্টৰ সব জেগাত আমাৰ ব্ৰাঞ্চ অফিচ খুলি আছোঁ। আৰু আমাৰ তিনিচুকীয়া ইফালে ডিব্ৰুগড়, তিনিচুকীয়া, নামচাই চাৰিওফালে আগতে আগতে মেডিচিন লগোৱা হৈছে, ঔষধ লগোৱা হৈছে। আমি এইটো খাচী গছ, আগৰ গছ, আৰু ইফালে বহুত পৰিমাণে আগৰ গছ, খাচী গছ আছে, মানুহ ৱেষ্ট কাটি পেলাইছে। আমি সেইকাৰণে ইয়াতে আহ্বান কৰি আছোঁ, আপোনালোকে মেডিচিন ঔষধটো লওক, আৰু আমাৰ ব্ৰাঞ্চ যিটো আছে ইয়াতে তেখেতৰ লগত যোগাযোগ কৰি আমাৰ নাম্বাৰ দিয়া হ'ব। আমাৰ প্ৰপাৰাইটাৰে NS আগ্ৰ চলিউশ্যনৰ লগত আমাৰ টাই আপ হৈছে, আৰু নেত্ৰীপনীৰে প্ৰপাৰাইটাৰ তেখেতক লগত নাম্বাৰ দি যোগাযোগ কৰিলে হ'ব। ঔষধটো লগাওক নিজে আৰু উপকৃত হওক। যিটো গ্ৰথ বাংলাদেশ, বেংকক, ইণ্ডোনেছিয়া, মালয়েছিয়া, যিটো টেকনিক ইয়াতকৈ উন্নত মানৰ টেকনিক আমি ইউজ কৰি আছোঁ, ইয়াতে লাভৱান হৈ আছে। আৰু যোৱা 7 তাৰিখ, যোৱা মাহৰ 7 তাৰিখ আমি লাইভ প্ৰগ্ৰাম কৰি দেখুৱাইছোঁ 8 মাহৰ গাঁও চেডাত, যে কিমানখিনি মাল ওলাইছে, কি ওলাইছে। মিডিয়া মাতি, অসমৰ সব মিডিয়াও আছিল, চৰকাৰীও বেচৰকাৰী সব মানুহ আছিল। আৰু ইয়াতে আমি কৈ আছোঁ, আহ্বান বাৰে বাৰে কৈ আছোঁ, খাচী গছ ইমান মূল্যৱান, কাটি নেপেলাব। ইয়াতে দেখিছোঁ হাজাৰ হাজাৰ গছ কাটি পেলাইছে, বেপাৰী নাই। ইয়াত কোনো টেনশ্যন কৰিব নালাগে, চিন্তাৰ বিষয় নাই। বাহিৰৰ কোম্পানী আমাৰ লগত টাই আপ আছে, মাল ধৰিলেই লৈ যাব। মাত্ৰ 6 মান্থ 8 মান্থ চাওঁতে চাওঁতে গুচি যাব, এইটো আমাৰ আহ্বান। আৰু চৰকাৰকো, চৰকাৰ আমাৰ এইটো চৰকাৰে বহুত আমাক সুবিধা দিছে, এইটো অপেন কৰি দিছে, দৰাবন্ধাটো বন্ধ কৰি দিছে। সেইকাৰণে আমাৰ ৰাইজ উপকৃত হ'ব, আৰু আমাৰ মিডিয়া বন্ধু, ভাই বন্ধুসকলক আমি ধন্যবাদ আপোনালোক অহাৰ কাৰণে, আৰু আমাৰ লগত যিমানখিনি সহায় কৰিছে, ধন্যবাদ, থেংক ইউ। নমস্কাৰ, অসমবাসী ৰাইজ, মই নিতুমণি ৰয়মোহন, মই NS এগ্ৰ চলিউশ্যনৰ স্বত্বাধিকাৰী হয়। আমি বৰ্তমান এগ্ৰিকালচাৰৰ ওপৰত বহু ধৰণৰ প্ৰজেক্ট কৰি আহিছোঁ। এতিয়া নতুনকৈ আমি জেড ব্লেক ডায়মণ্ড আগৰৰ লগত টাই আপ হয়, মানে তাৰ মেডিচিনটো, মানে কি, ব্ৰাঞ্চ এটা অপেনিং কৰিছোঁ তিনিচুকীয়াতে, যাৰ পৰা মানে খেতিয়কসকল লাভৱান্বিত হ'ব। খাচী গছবোৰ বহুত ভেলুৱেবল গছ হয়, যিবোৰ মানুহে কাটি, মানে কি, কাটি পেলাইছে। তাৰ ওপৰত আমি এৱাৰনেছ কেম্পেইনিং চলাইছোঁ, তেওঁলোকে যাতে গছবোৰ কাটি নেপেলায়, তাত উচিত মানদণ্ডৰ মেডিচিনবোৰ প্ৰয়োগ কৰে, আৰু তাৰ পৰা অগৰো উৎপাদন কৰে, যাৰ পৰা তেওঁলোকে লাভৱান্বিত হ'ব পাৰে। সেয়ে মোৰ এটাই অনুৰোধ অসমবাসীৰ ৰাইজৰ ওপৰত, তেওঁলোকে যাতে খাচী গছবোৰ কাটি নেপেলায় আৰু তাক প্ৰপাৰলি ইউটিলাইজ কৰে। ধন্যবাদ। নমস্কাৰ, মই নিতুমণি ৰয়মোহন, NS এগ্ৰ চলিউশ্যনৰ স্বত্বাধিকাৰী। এতিয়া অলৰেডি মই এগ্ৰিকালচাৰৰ ওপৰত কেইবাটাও প্ৰজেক্ট কৰি আহিছোঁ। এতিয়া জেড আগৰৱুড অইল ইণ্ডাষ্ট্ৰীৰ লগত চেনেল পাৰ্টনাৰ হয়, ইয়াতে এটা নতুন ব্ৰাঞ্চ অপেনিং কৰিছোঁ আজি, যাৰ পৰা মানে কি মানুহবিলাকে অতি সহজে যিটো মেডিচিন ইউজ কৰা হয় আগৰত, সেইটো সহজে পাব। হয়, আমি এইটো কৈ আছোঁ, আমি আমাৰ অসমবাসী আৰু তিনিচুকীয়া, ডিব্ৰুগড়, ওচৰ চুবুৰীয়া যিমান ডিষ্ট্ৰিক্ট আছে, মানুহক, খেতিয়কসকলক এইটো ক'ব বিচাৰি আছোঁ, আপোনালোকৰ অতি কম দামত এইটো নিজে নি লগাব পাৰিব।